নমস্কার, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আৰু মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ ওলাইছো কিছুমান আগৰ বহুত পুৰণা ফুলৰ ডিজাইন। ইয়াতে আছে যিকোনো ধৰণৰ এম্ব্ৰইডাৰী কৰিব পৰাকে ফুলৰ ডিজাইন আছে, ফেব্ৰিক কৰিব পৰাকে ফুলৰ ডিজাইন আছে। আৰু এই ডিজাইনখিনি বা এই ফুলখিনি মোৰ পেহীৰহঁতৰ দিনৰে কালেকশ্যন হয়। আশা কৰিছো আজি ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পাব। আৰু আপোনালোকে দেখিলে গম পাবই কাগজবিলাক বহুত পুৰণা, যিহেতু বহুত পুৰণা বহুতখিনি বেয়াও হৈ গৈছে। আৰু তাকেহে মই ভাবিলোঁ যে মই যদি ইয়াতে ইউটিউবতে যদি সাঁচি থওঁ এইখিনি বস্তু, তেতিয়াহ'লে চিন হিচাপে ধুনীয়াকৈ বস্তুখিনি থাকিও যাব। আৰু কেতিয়াবা যদি দৰকাৰ হয় মই ইয়াৰ পৰা উলিয়াই পেলাই ডিজাইনবিলাক ল'বও পাৰিম। আৰু আপোনালোকে চাই যাওকচোন। আৰু আপোনালোকৰ যদি কেতিয়াবা এনেকুৱা ধৰণৰ ডিজাইন দৰকাৰ পৰে বা আপোনালোকে ডিজাইন বিচাৰে, তেতিয়াহ'লে আপোনালোকেও ইয়াৰ পৰা ল'ব পাৰিব। ইয়াতে আজি আপোনালোকে ধুনীয়া ধুনীয়া এয়া চাওক ফুল কৰিব পৰাকৈ সৰু সৰু ডিজাইন আছে। এইবিলাক ৰুমালত ধুনীয়াকৈ কৰিব পৰা যায়, এনেকুৱা সৰু সৰু ফুল। এইবিলাক ৰুমালৰ ফুল হয় সৰু সৰু। ৰুমালৰ চুকবিলাকত দিব পৰাকৈ আছে। আৰু বহুতবিলাক ফুল এনেকৈ নষ্টও হৈ গৈছে যিহেতু কাগজবিলাক ফাটিও গৈছে কিছুমান। আৰু এয়া চাওক এপাহ ফুল কি ধুনীয়া দেখিছেনে বাৰু, অকণমান লতা নিচিনাকৈ আছে। এইপাহ অকণমান ডাঙৰ হয়। আৰু তেতিয়া আজিৰ নিচিনা প্ৰিণ্ট আউট কৰিব পৰা কোনো সুবিধা নাছিলে, য'ত যেতিয়া যেনেকৈ দেখিছিলে যিপাহ ফুল ভাল লাগিছিলে তেনেকৈ আঁকি লৈছিলে। আৰু চাওকচোন এইবিলাক এম্ব্ৰইডাৰী যিসকলে কৰে তেওঁলোকেও কৰিবৰ কাৰণে সুবিধা মানে ভাল পাব এনেকুৱা ধৰণৰ ফুল সৰু সৰু। আৰু চাওকচোন পেপাৰবিলাক বহুতখিনি নষ্ট হৈ গৈছে, কালি মই যিহেতু ৰুম চফা কৰি থাকোঁতে এইবিলাক পালোঁ। এইটো হৈছে লতা ফুলৰ ডিজাইন। আৰু লতা ফুলখিনি যিকোনো ধৰণৰ চাদৰৰ আঁচল বা পাৰিবিলাকত এনেকৈ দিব পাৰে, এনেকুৱা ধৰণৰ সৰু লতা ডিজাইন। আৰু কেইবাটাও লতা ডিজাইন আছে, সৰু ডাঙৰ বহুতখিনি আছে ফুলৰ ডিজাইন। আজি মই তাৰে অলপমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু আপোনালোকে চাই যাওকচোন ভিডিঅ'টো, যিসকলে নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এইখিনিও লতা ডিজাইনে হয়, এইখিনি অকণমান ডাঙৰ হয়। আগৰ যিটো লতা ডিজাইন দেখুৱালোঁ তাতকৈ অকণমান ডাঙৰ হয়। এইবিলাক সৰু সৰু ফুলৰ ডিজাইন আছে, এয়া সৰু দুটা ছাগলী পোৱালিৰ নিচিনা ডিজাইন আছে। আৰু এইটো চাওক, এইটো ডিজাইন যিকোনো ধৰণৰ কৰ্ণাৰবিলাকত কৰিবৰ কাৰণে ভাল হয়। এনেকুৱা ধৰণৰ ডিজাইনবিলাক টেবুল কাপোৰৰ কৰ্ণাৰত হওক বা বেডশ্বীটৰ কৰ্ণাৰত হওক এনেকুৱা। আৰু এইটো ডিজাইন অকণমান ডাঙৰ এটা ফুলৰ ডিজাইন হয়। আৰু শাড়ীৰ আচল বা মেখেলা চাদৰ আচলত দিলেও চাগে বেয়া নালাগিব এনেকুৱা ডাঙৰ ডিজাইন। যদি হোল বডিটো যদি প্লেইন ৰাখি এনেকুৱা আচলটোত ধুনীয়াকৈ ডাঙৰ এটা ডিজাইন দিওঁ ভাল লাগিব। এইবিলাক অকণমান লতা নিচিনাই হয়, পকাই পকাই পেলাই বনাইছে। চাওকচোন আগৰ গ্ৰাফ পেপাৰ নিচিনা পেপাৰবিলাকতো বনাইছে। এই বা গোলাপ ফুল হয়। আৰু আপোনালোকক যদি লাগে আপোনালোকেও ব্যৱহাৰ কৰিব পাৰিব এইবিলাক ফুলৰ ডিজাইন। আৰু ইয়াতে চাওক এজনী ধুনীয়া পখিলা আছে, এটা শহাপহু আছে। এনেকুৱা ধৰণৰ আজিকালি যিবিলাক এনিমেলছ ফিগাৰবিলাক খুব চলিছে, এই মেখেলা চাদৰত বহুত ধৰণৰ চলিছে এই পখিলা ডিজাইনবিলাক। আৰু এয়া চাওক তিনিটা কলিৰ লগত এপাহ ফুল। এনেকুৱা ধৰণৰ আপুনি যদি ইমেজটো অকণমান ডাঙৰ কৰি লয় তেতিয়া
অকণমান ডাঙৰ কাপোৰত বা বহল জেগাতো কৰিব পৰা যায়, নহ'লে সৰু কৰি ল'লে মেখেলা চাদৰ বা ৰুমালৰ ফুলো কৰিব পৰা যায়। আৰু ইপাহো এপাহ ধুনীয়া ফুলৰ ডিজাইন, আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো আগলৈ। আৰু এয়া চাওক, তিনিজনী চৰাই একেলগে বহি আছে। সাধাৰণতে এজনী চৰাই ফটো পোৱাটো সুবিধা হয়, যিকোনো ঠাইৰ পৰা আমি উলিয়াই ল'ব পাৰোঁ, কিন্তু একেলগে তিনিজনী চৰাই বহি থকা ইমেজ তেনেকৈ বহুত কমেই পোৱা যায়। আৰু চাওকচোন কি ধুনীয়া লাগিছে দেখিবলৈ। আৰু এনেকুৱা সৰু মিহি চিলাই কৰিবলৈও এনেকুৱাবিলাক সৰু সৰু ফুলবিলাক ভাল হয়। এইবিলাক চাওক, এইখিনি অকণমান ডাঙৰ, ভৰ্তি চিলাই যদি কৰে তেতিয়াও দেখিবলৈ ভাল লাগিব, বা এম্ব্ৰইডাৰী কৰিলেও ভাল লাগিব। আৰু এনেকুৱা ধৰণৰ সৰু মিহিবিলাকত চেইন চিলাই যদি কৰে তেতিয়াও দেখিবলৈ ভাল লাগিব, পাতবিলাকত পাতৰ ডিজাইন কৰিলে ভাল লাগিব। আৰু এয়া চাওক, তিনিটা সৰু সৰু অকণমানি শহাপহু আছে, আৰু লগতে ওপৰত সৰু সৰুকৈ এটা লতা, ঠিক নহয়, সৰু সৰুকৈ গোল গোল ডিজাইন আছে। আৰু এইটো এটা অলপ ডাঙৰ ফুলৰ ডিজাইনটো, এইটো যিকোনো ধৰণৰ বেডশ্বীটত কৰিলে মানে ভাল লাগিব। এইটো ধৰিব পাৰিছে চাগে কাগজখনৰ চাইজটো দেখি পেলাই, এই গোটেই ডিজাইনটো এখন ডাঙৰ পেজত অঁকা হৈছে। আৰু এইটো এটা পাৰি ডিজাইন হয়, যিকোনো ধৰণৰ মেখেলা চাদৰ হওক বা শাড়ী হওক, তেনেকুৱা ধৰণত আপোনালোকে ফেব্ৰিক বা এম্ব্ৰইডাৰী কৰিব পাৰে এনেকুৱা ধৰণৰ ডিজাইনত। যিসকলে ফ্ৰী হেণ্ড কৰিব পাৰে তেওঁলোকেতো ফ্ৰী হেণ্ড কৰে, আৰু যদি ফ্ৰী হেণ্ড নিবিচাৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ডিজাইনবিলাক লৈ পেলাই নিজে ভাল পোৱা ৰং বা ৰং মিলাই পেলাই ধুনীয়াকৈ মেখেলা চাদৰ হওক বা বেলেগ কাপোৰত কৰিব পাৰে। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকক কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আৰু আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকক। ঠিক আছে ফ্ৰেণ্ডছ, তেতিয়াহ'লে আজিলৈ মই ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।